এই ভিডিঅ'টোত আলোচনা কৰিম দশম শ্ৰেণী গণিতৰ বৃত্ত চেপ্টাৰত কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা এইটো ভিডিঅ'ত আলোচনা কৰিম। মই যিকেইটা কুৱেশ্যন দেখাই দিম তাৰে ভিতৰত কমন পৰিব মেট্ৰিকত 100% চিয়'ৰ। এতিয়া কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা আমি চাই লওঁ এটা এটাকৈ। তোমালোক কিতাপটো বাহিৰ কৰি লোৱা আৰু টিক চিন মাৰি লোৱা। এতিয়া প্ৰথমতে তোমালোক আহা 252 পৃষ্ঠা 252 পৃষ্ঠাত উপপাদ্য 10.1 এইটো চাবা দে, এইটো আহিব। তাৰপিছত তোমালোক চাবা অনুশীলনী 10.1 1 নং কুৱেশ্যনটো চাবা ইম্পৰ্টেণ্ট, 2 নং কুৱেশ্যনৰ 1 2 এই দুইটাই চাবা। এতিয়া আহা তোমালোক 253 পৃষ্ঠা 253 পৃষ্ঠাৰ 3 আৰু 4 নং এই দুটা কুৱেশ্যন চাবা। 3 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট, 3 নং কুৱেশ্যনটো MCQ টাইপৰ আহিব দে, তোমালোক চাবা মই লিখিয়ে থৈ দিছোঁ। এতিয়া আহা তোমালোক 254 পৃষ্ঠা 254 পৃষ্ঠাত উপপাদ্য 10.2 এইটো চাবা দেই, এইটো মোষ্ট ইম্পৰ্টেণ্ট। উপপাদ্য 10.2 এইটো 15ত আহিছিল, 17ত আহিছিল, আকৌ 19ত আহিছিল, এইবাৰ আহিব। তাৰপিছত তোমালোক আহা 255 পৃষ্ঠা 255 পৃষ্ঠা উদাহৰণ 1 এইটো ইম্পৰ্টেণ্ট, ভালকৈ চাবা। উদাহৰণ 1 এইটো 17ত আহিছিল। তাৰপিছত তোমালোক চাবা উদাহৰণ 2 এইটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। উদাহৰণ 2 16ত আহিছিল, এইবাৰ আহিব দেই। তাৰপিছত তোমালোক চাবা 257 পৃষ্ঠা আহা 257 পৃষ্ঠাত অনুশীলনী 10.2ৰ 1 নং 2 আৰু 3 এই তিনিটা কুৱেশ্যন চাবা দেই, এই তিনিটা কুৱেশ্যনৰ পৰা এটা MCQ আহিব। তাৰপিছত তোমালোক চাবা 4 5 6 এই তিনিটা কুৱেশ্যন ইম্পৰ্টেণ্ট, তিনিটাৰ পৰা এটা আহিব 4 5 6। এতিয়া আহা তোমালোক 255 পৃষ্ঠা 255 পৃষ্ঠাত 9 আৰু 11 এই দুটা কুৱেশ্যন চাবা দেই, 9 আৰু 11 এই দুটা কুৱেশ্যনৰ পৰা এটা আহিব। মই যিকেইটা কুৱেশ্যন দেখালোঁ তাৰে ভিতৰত কমন পৰিব। ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকনটো দবাই দিবা। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।